আজি আমি কথা পাতিম বেঞ্চ টাইপ চেন্সিটিভ ড্ৰিলিং মেচিনৰ বিষয়ে। ক'বলৈ গ'লেতো ড্ৰিল মেচিন বহুত প্ৰকাৰৰ আছে বা বহুত ধৰণৰ আছে। যেনে ধৰক, এইটো আপুনি দেখি আছে বেঞ্চ টাইপ ড্ৰিলিং মেচিন, তাৰপিছত আছে আপোনাৰ হেণ্ড ড্ৰিলিং মেচিন, পৰ্টেবল ড্ৰিলিং মেচিন, ৰেডিয়েল ড্ৰিলিং মেচিন, গেং ড্ৰিলিং মেচিন, পেনিউমেটিক ড্ৰিলিং মেচিন, বিভিন্ন ধৰণৰ ড্ৰিলিং মেচিন আমি ইঞ্জিনিয়াৰিং ৱৰ্কশ্বপ বা মেকানিকেল ৱৰ্কশ্বপত ব্যৱহাৰ কৰোঁ। কিন্তু বিশেষকৈ দুই প্ৰকাৰৰ ড্ৰিলিং মেচিন আমি প্ৰায়বিলাক মানুহে জানো, আচলতে তিনি প্ৰকাৰৰ। এটা হৈছে বেঞ্চ টাইপ ড্ৰিলিং মেচিন, এটা হৈছে পিলাৰ টাইপ ড্ৰিলিং মেচিন, আৰু এটা হৈছে হেণ্ড ড্ৰিলিং মেচিন। আৰু হেণ্ড ড্ৰিল মেচিনটোতো সকলোৱে দেখিছে, যোনটো আপোনাৰ পিষ্টলৰ নিচিনা, তো সেইটো সকলোৱে দেখিছে, সকলোৱে সেইটো চিনি পায়। ঠিক আছে, তো আজি আমি বেঞ্চ টাইপ চেন্সিটিভ ড্ৰিলিং মেচিনৰ বিষয়ে অলপ জানিবলৈ চেষ্টা কৰিম। ঠিক আছে, তো এই ড্ৰিলিং মেচিনটোক কিয় কোৱা হয় বেঞ্চ টাইপ ড্ৰিলিং মেচিন? বিশেষকৈ নামবিলাক এনেকৈ দিয়া হয় তাৰ ব্যৱহাৰ বা তাক কেনেকৈ আমি ল'ব পাৰোঁ বা কেনেকৈ থ'ব পাৰোঁ তাৰ ওপৰত ভিত্তি কৰি প্ৰায়বিলাক বস্তুৰ নাম দিয়া হয়। যেনে এই মেচিনটো কি হয়, আপোনাৰ বেঞ্চৰ ওপৰত থাকে, তো সেইকাৰণে বেঞ্চ টাইপ ড্ৰিলিং মেচিন বুলি কোৱা হয়। ঠিক আছে, তো আমি ইয়াৰ পাৰ্টছৰ বিষয়ে আগে জানি লওঁ। আমি একদম তলৰ পৰা আৰম্ভ কৰিম। তো এইখন হৈছে বেছ প্লেট, এইখন নিৰ্মিত হৈছে কাষ্ট আইৰণৰ দ্বাৰা, আৰু এইখনক বেছ প্লেট এইকাৰণে কোৱা হয় কাৰণ এইটো হৈছে ফাউণ্ডেশ্যন। এই ফাউণ্ডেশ্যনটোৰ ওপৰতে গোটেই ড্ৰিলিং মেচিনটো থিয় হৈ থাকে। ঠিক আছে, তো সেইকাৰণে ইয়াক বেছ প্লেট বুলি কোৱা হয়। তাৰ ওপৰত আছে আপোনাৰ ৱৰ্কিং টেবুল বা ৱৰ্কিং বেঞ্চ বুলিও ক'ব পৰা যায়। আৰু এই ৱৰ্কিং টেবুলখনক ৱৰ্কিং টেবুল বুলি এইকাৰণেই কোৱা হয় কাৰণ ইয়াত আমি ৱৰ্ক পিচটো ৰাখি তাৰ ওপৰত আমি অপাৰেশ্যন কৰোঁ। কেতিয়াবা কেতিয়াবা কি কৰা যায়, তো এই লিভাৰডাল এনেকৈ ঢিলা কৰি লৈ আমি এখন ছাইড কৰি বেছ প্লেটৰ ওপৰতো কাম কৰিব পাৰোঁ, যদি আমাৰ যোনটো কি হয় জবটো যদি বেছি ওখ হয় তেতিয়া আমি ইয়াত থৈ পেলাই কাম কৰিব পাৰোঁ। ঠিক আছে, আৰু ইয়াত আপোনাৰ কিছুমান শ্লট দিয়া আছে, ইয়াত এটা হোল আছে। এই হোলটো দিয়াৰ কাৰণ হ'ল কি, ইয়াত যেতিয়া আমি ড্ৰিল বিটটো লগাম, তো ড্ৰিল বিটটো যাতে এখন এখনক ফুটাই নিদিয়ে, ড্ৰিল বিটটো যাতে এখনক ফুটাই নিদিয়ে, তো সেইকাৰণে এটা হোল অলৰেডি দিয়া হৈ আছে। আৰু ইয়াত আমাৰ মেচিন ভাইচ লগাবৰ কাৰণে শ্লট দিয়া আছে, তো এইটো হৈছে মেচিন ভাইচ। তো এই মেচিন ভাইচটো ইয়াত আপুনি মাউণ্ট কৰিব পাৰিব, মানে যদি আপুনি প্ৰিচিশ্যন কাম কৰিব বিচাৰে, যদি আপুনি একুৰেচি বিচাৰে, তেতিয়াহ'লে আপুনি পইণ্টটো মিলাই পেলাই ইয়াত নাট বল্ট লগাব পাৰিব। আৰু এই ভাইচটো বহুত জৰুৰী, বিশেষকৈ ড্ৰিলিং অপাৰেশ্যনত, আমি পিছত লাহে লাহে কথা পাতিম। ঠিক আছে, অ'কে। আৰু এই ৱৰ্ক প্লেট আৰু এই ৱৰ্কিং টেবুলখনত আপুনি ইয়াত দেখিছে নাম্বাৰিং আছে, মানে ডিগ্ৰী আছে। ইয়াত আপুনি ছেটিং কৰি পেলাই কোনটো এংগুলত ড্ৰিলিং কৰিব বিচাৰে সেইটো এংগুলত আপুনি ড্ৰিলিং কৰিব পাৰিব। তো ইয়াত 0 ডিগ্ৰীৰ পৰা একদম 45 ডিগ্ৰীলৈকে আছে। আৰু এখন এডজাষ্ট কৰিবৰ কাৰণে তলত এটা এডজাষ্টেবল বল্ট দিয়া আছে, আপুনি দেখিছেনে? তো সেইটো হৈছে বল্ট। ঠিক আছে, তাৰ পিছত চাওঁ, তো এইটো কোৱা হয় পিলাৰ বা কলম, মানে খুঁটা, অসমীয়াত আমি খুঁটা বুলি ক'ব পাৰোঁ। আৰু এই খুঁটাটোতো এখন বেচ প্লেট বুলিয়ে ক'ব লাগিব, এখন বেচ প্লেটৰ নিচিনা প্লেট লগাই থৈছে। তাত আমি কি কৰিছোঁ, নাট নাট বল্ট লগাই থৈছোঁ। ঠিক আছে, আচলতে নাট নাই ইয়াত, ইয়াত আপোনাৰ থ্ৰেড কটা হৈ আছে বেছ প্লেটখনতে। তাৰ ওপৰত আছে স্প্ৰিং ৱাছাৰ, তাৰ ওপৰত আপোনাৰ বল্টটো টান টাইট কৰা হৈ আছে। তো স্প্ৰিং ৱাছাৰ এইকাৰণে আছে যাতে যেতিয়া মেচিনটো চলিব তেতিয়া কিছুমান ভাইব্ৰেশ্যন হয়, আৰু ভাইব্ৰেশ্যনত বেলেগ যদি ৱাছাৰ লগাওঁ তেতিয়াহ'লে সেই নাটটো ঢিলা হৈ যোৱাৰ সম্ভাৱনা থাকে। তো সেইকাৰণে ইয়াত স্প্ৰিং ৱাছাৰ লগোৱা হৈছে। ঠিক আছে, তাৰপিছত এই পিলাৰটোত আছে এই ড্ৰিল মেচিনটোৰ বডিটো। ঠিক আছে, তো এইটো কাষ্ট আইৰণেই হ'ব। আৰু ইয়াত আছে আপোনাৰ ষ্টাড। ঠিক আছে, এইকেইটা আপোনাৰ ইয়াত টাইট কৰা হৈ আছে ষ্টাড। এই দুটা খুলিবলৈ আপোনাৰ বা টান কৰিবলৈ এলেন কি লাগিব। ঠিক আছে, তাৰপিছত হৈছে এইটো বেল্ট এডজাষ্টেবল মেকানিজম, আৰু এইটো বেল্ট এডজাষ্টেবল নব। ঠিক আছে, আমি এইটো বিষয়ে কথা পাতিম। তাৰপিছত এইটো হৈছে আপোনাৰ ড্ৰাইভিং মটৰ, আৰু মটৰটো এইফালে যেতিয়া যোনটো আপুনি
ওখ বস্তু দেখি আছে, তো ইয়াৰ ভিতৰত আছে মটৰটো কণ্ডেন্সাৰ, ঠিক আছে। তাৰপিছত আমি এইফালে যদি আহোঁ, এইফালে আহিলে এখন আপুনি এখন শ্বিল্ড পাব, প্ৰটেক্টিং শ্বিল্ড। শ্বিল্ডত লাগি আছে আপোনাৰ দুটাকৈ ফ্লাই নাট, এফালে এটা ফ্লাই নাট, এফালে এটা। তো ফ্লাই নাট বুলি ইয়াক কি কাৰণে কোৱা হয় আপুনি জানেনে? ইয়াক ফ্লাই নাট বুলি এইকাৰণে কোৱা হয় কাৰণ ই চৰাই যেনেকৈ পাখি মেলি উৰে, তো এই নাটটো ডিজাইনটো তেনেকুৱা যেন ই উৰি গুচি যাব, সেইকাৰণে ইয়াক ফ্লাই নাট বুলি কোৱা হয়। আৰু উইং নাট বুলিও কোৱা হয় কাৰণ উইং মানে হৈছে পাখি। আপুনি যদি ভালকৈ লক্ষ্য কৰে তো ইয়াৰ দুখন পাখি আছে, আৰু এই পাখি দুখনত ধৰি আমি তাক লুজ এণ্ড টাইট কৰিব পাৰোঁ। তাৰ তলতে আপুনি পাব ড্ৰিল চাক, ঠিক আছে। তো এইটোক কোৱা হয় ড্ৰিল চাক। আৰু চাক আচলতে দুই প্ৰকাৰৰ, এক প্ৰকাৰ হৈছে কিট চাক আৰু আন এটা হৈছে কিলেছ চাক। তো এইটো হৈছে কিট চাক। এইটো আমি ঢিলা বা টান কৰিবলৈ বা বিটটো হোল্ড কৰিবলৈ বা উলিয়াবলৈ আমি চাবি ব্যৱহাৰ কৰোঁ। মই আপোনাক চাবিটো দেখাই আছোঁ, চাবিটো ইয়াত আছে, ঠিক আছে। তো এইটো হৈছে চাবি। তো এই চাবিটো আমি ইয়াত ব্যৱহাৰ কৰোঁ, এনেকৈ আমি এইটো ঘূৰাওঁ, ঠিক আছে। অ'কে, তো এই চাকটো লাগি আছে এডাল স্পিণ্ডেলত, ঠিক আছে। এই চাকটো যেতিয়া আমি ইয়াত ফিটিং কৰোঁ, তো ইয়াত কোনো নাট বা নাট বল একো চিষ্টেম নাই। এই চাকডাল হৈছে টেপাৰ, মানে ক্ৰমান্বয়ে সৰু, ঠিক আছে। আৰু ইয়াতো যোনটো শ্লট শ্লট আছে চাকটোৰ ভিতৰত, সেইটো টেপাৰ শ্লট হয়, মানে সেই চাকডালত ধুনীয়াকৈ ফিটিং হয়। তো এই টেপাৰটোক কোৱা হয় মৰ্ফ টেপাৰ। আৰু ইয়াত আপুনি চাকটো লগাই ইয়াত কাঠ এচটা দি তলৰ পৰা হামাৰিং যদি লাহে লাহে কৰি দিয়ে, তেতিয়াহ'লে এই চাকটো বহুত টাইটলি তাত ফিক্স হৈ যাব। আৰু এইটো খুলিবৰ কাৰণে আপোনাক লাগিব ড্ৰিল ড্ৰিফ্ট, ঠিক আছে। ড্ৰিল ড্ৰিফ্ট লাগিব, বৰ্তমান মোৰ হাতত ড্ৰিল ড্ৰিফ্ট নাই, নহ'লে মই খুলি পেলাই আপোনাক দেখাই দিলোঁ হয়। তো সেইকাৰণে মই আপোনাৰ ওচৰত ক্ষমা প্ৰাৰ্থী। বাৰু বাকীখিনি আপুনি চাওক। তাৰপিছত হৈছে এইডাল, এইডালক কোৱা হয় ফিড হেণ্ডেল, এইডালক ফিড হেণ্ডেল বুলি কোৱা হয়। আৰু এইকেইটা হৈছে নব, মানে অসমীয়াত যদি ক'বলৈ বিচাৰোঁ ইয়াক কোৱা হয় টোপা। এতিয়া ফিড হেণ্ডেল, আচলতে ইয়াক ফিড হেণ্ডেল বুলি কিয় কোৱা হয়, ফিড হেণ্ডেল বুলি এইকাৰণে কোৱা হয় যেতিয়া আমি ড্ৰিল বিটটোৰ দ্বাৰা যিকোনো এটা বস্তু কাটো, মানে ড্ৰিল বিটটো যেতিয়া সম্পূৰ্ণ এপাক ঘূৰিব, ষ্টাৰ্টিং পইণ্টৰ পৰা ষ্টাৰ্ট হয় আকৌ সেই পইণ্টত যেতিয়া এপাক ঘূৰিব, তেতিয়া সেই বিটটোৱে যিমানখিনি মেটেল কাটিলে সেইটোক কোৱা হয় ফিড, ঠিক আছে। তো এই হেণ্ডেলডালে যিহেতু বিটটো হেঁচা হয়, আৰু যিহেতু হেঁচিলেহে বিটটোৱে কাটিব বা ফিড কমপ্লিট কৰিব, সেইকাৰণে ইয়াক কোৱা হয় ফিড হেণ্ডেল। তাৰপিছত আপোনাৰ ইয়াত আছে এটা অন অফ ছুইচ, তো এইটোক কোৱা হয় অন অফ ছুইচ, এইটোৰ দ্বাৰা আপুনি মেচিনটো অন আৰু অফ কৰিব। তাৰপিছত আছে আপোনাৰ ইয়াত এডাল ডেফ্ট গজ, তো ইয়াত স্কেল আছে, মানে এইডালৰ কাম হ'ল কি, আপুনি যেতিয়া এফালে ফিড হেণ্ডেলডাল এনেকৈ ঘূৰাব, তেতিয়া এডাল এডালে আপোনাক দেখাব মানে কিমানখিনি ফিড কাটিলে বা কিমানখিনি দলে ড্ৰিল বিটটো সোমাই গৈছে ইয়াত আপোনাৰ ওলাই যাব। আপুনি ধৰক 10 mmৰ হোল এটা, মানে 10 mm ডেপ্থৰ হোল এটা কৰিব বিচাৰে, তেতিয়াহ'লে আপুনি ইয়াত এনেকৈ এইখিনিলৈকে আপুনি মিলাই ল'ব। যেতিয়া আপুনি এনেকৈ বিটটো কাটি মানে হোলটো কৰি যাব, তেনেকৈ এইটো চাব পাৰিব, ঠিক আছে। অ'কে, তাৰপিছত আমি এতিয়া চাম ইয়াৰ ভিতৰত। তো এই নটটো খুলিব লাগিব, নট নহয় আচলতে এইটো হৈছে স্ক্ৰু, স্ক্ৰুটো খুলি লওঁ। মোৰ হাতত মোবিল লাগি গৈছে, তো অলপ দিগদাৰ হৈছে, ঠিক আছে। আপুনি দেখিছেনে, এইটো হৈছে মটৰ। এই মটৰটোৰ ওপৰত এটা এটা আছে পুলি, আৰু মটৰটোত যোনডাল শ্বাফ্ট, সেই শ্বাফ্টডালত আপোনাৰ পুলিটো লাগি আছে। আৰু এইফালে আপোনাৰ আপুনি এটা ষ্টাড দেখিব, তো এই ষ্টাডটো এলেন কি দ্বাৰা আপুনি খুলি পেলাই এইটো উলিয়াব পাৰে বা ইয়াত ফিটিং কৰিব পাৰে। আৰু এডাল আছে বেল্ট, আৰু এই বেল্টডাল সংযোগ হৈ আছে এই যোনডাল ড্ৰিল চাকত সংযোগ হৈ থকা শ্বাফ্টডালত, এই পুলিটো আছে। আৰু সেই পুলিটো তেনেকৈ ইয়াত এডাল এটা ষ্টাড আছে, ষ্টাডটোৰ দ্বাৰা ইয়াত সংযোগ কৰা হৈ আছে, ঠিক আছে।
এই যোনডাল বেল্ট, এই বেল্টডালক কোৱা হয় আচলতে ভি বেল্ট, কাৰণ আপুনি যদি ভালকে চায় তো ইয়াৰ আকাৰটো হৈছে ভি নিচিনা, ঠিক আছে? আৰু যিহেতু এডাল ভি বেল্ট তো ইয়াৰ কাৰণে ভি শ্লট লাগিব, মানে তেতিয়াহে সি ভালকে খাব বা ভালকে এটেচ হৈ থাকিব। তো সেইকাৰণে এই পুলিকেইটাত আপোনাৰ ভি শ্লট আছে বা ভি গ্ৰোভ বুলি ক'ব পাৰি, ঠিক আছে? এই পুলিকেইটা আচলতে কিয় দিয়া হয় আপুনি ভাবিছে চাগে, এই পুলিকেইটা আচলতে কিয় দিয়া হয়? এই পুলিকেইটা আপোনাৰ এইকাৰণে দিয়া হয় যাতে আমি আৰ পি এমটো চেঞ্জ কৰিব পাৰোঁ। আৰ পি এম মানে হৈছে ৰিভলিউশ্যন পাৰ মিনিট, মানে 1 মিনিটত কেইপাক ঘূৰিব, তো আমি সেইটো চেঞ্জ কৰিব পাৰোঁ বা স্পীডটো আমি কম বেছি কৰিব পাৰোঁ। এতিয়া এই যোনটো ড্ৰাইভাৰ মটৰ, এইটো হৈছে ড্ৰাইভাৰ, এইটো হৈছে ড্ৰাইভিং, মানে ই ইয়াক ঘূৰাব, ঠিক আছে? তো ইয়াত আমি একেবাৰে সৰু ঘাটটোত লগাই থৈছোঁ, ইয়াত আমি ডাঙৰ ঘাটটোত লগাই থৈছোঁ, মানে স্পীড কম, একেবাৰে কম স্পীডত আছে। কেনেকৈ এতিয়া চাওক, যেতিয়া এই সৰু ঘাটটো ঘূৰিব আপুনি লক্ষ্য কৰিব, এই সৰু ঘাটটো যদি এপাক ঘূৰে তেতিয়াহ'লে এইটো কমচে কম আধা পাক ঘূৰিব, বা এইটো যদি আপোনাৰ 4 পাক ঘূৰে এইটো এপাক বা দুপাকহে ঘূৰিব। তো যিহেতু এইটো সৰু, এইটো অলপ বেছি ঘূৰে, আৰু যিহেতু এইটো অলপ ডাঙৰ, এইটো কম ঘূৰে। তো সেইকাৰণে এই কম ঘূৰাৰ কাৰণে চাফডালো কমকৈ ঘূৰিব, মানে ড্ৰিল বিটটো কমকৈ ঘূৰিব, তাৰ স্পীডটো কমি যাব, ঠিক আছে? তো তেনেকৈ যদি এইডাল আমি অলপ একেবাৰে ওপৰলৈ লৈ আহোঁ আৰু এইফালে ডাঙৰ ডাঙৰটো লগাই দিওঁ, তেতিয়া কি হ'ব, তেতিয়া স্পীডটো বাঢ়ি যাব, কাৰণ এইটো যদি আপোনাৰ 4 পাক ঘূৰে তেতিয়াহ'লে এইটো 8 পাক ঘূৰিব। মানে ধৰক মই এটা এক্সাম্পল দি আছোঁ, তো এইটো যদি 4 পাক ঘূৰে এইটো 8 পাক ঘূৰিব, কাৰণ এইটো সৰু, ঠিক আছে? তো যিমান সৰু হয় তো সি সিমান স্পীডত ঘূৰিব। আৰু আমাৰ আৰ পি এম কিয় চেঞ্জ কৰিব লাগে, আমাৰ আৰ পি এম এইকাৰণে চেঞ্জ কৰিব লাগে যেতিয়া আমি মেটেলত হোল্ড কৰোঁ, যদি মেটেলটো হাৰ্ড হয় তেতিয়া তাত আৰ পি এমটো কম লাগে। আৰ পি এম এইকাৰণে কম লাগে যাতে সেই বিটটো যেতিয়া ঘূৰিব, বিটটো ঘূৰিলে হাৰ্ড মেটেলত যদি স্পীডত বিটটো ঘূৰে তেতিয়াহ'লে টেম্পাৰেচাৰটো বাঢ়ি যায়। যেতিয়া টেম্পাৰেচাৰ বাঢ়িব তো ড্ৰিল বিটটো ডেমেজ হৈ যোৱাৰ সম্ভাৱনা আছে, কাৰণ আমি জানো যেতিয়া মেটেলৰ টেম্পাৰেচাৰ কম বেছি হয় তেতিয়া কি হ'ব, ড্ৰিল বিট বা যিকোনো মেটেলৰ তাৰ ষ্ট্ৰাকচাৰটো সলনি হৈ যায়। তো ড্ৰিল বিটটো টেম্পাৰ লছ হৈ যাব পাৰে, মানে ধাৰ নাইকিয়া হৈ যাব পাৰে বা ভাঙি যাব পাৰে বা গলিও যাব পাৰে, একো ডাঙৰ কথা নহয়, ঠিক আছে? আৰু হাৰ্ড মেটেলত আচলতে স্পীড বেছি নালাগে, হাৰ্ড মেটেলত আপোনাৰ জোৰ বেছি লাগে, টৰ্ক বেছি লাগে। তো সেইকাৰণে যেতিয়া স্পীড কমে তো টৰ্কটো বাঢ়ি যায় বা জোৰটো বাঢ়ি যায়। যদি আমি কোমল মেটেল ইউজ কৰিম তেতিয়া তাত যদি লাহে লাহে আমি বিটটো চলাওঁ তেতিয়া কি হ'ব, বিটটো ঠাহ মাৰি ধৰিব। তাৰ কাৰণে কি কৰিব লাগিব, আমি একে কোবতে গোটেই একেটা মানে স্পীডতে গোটেই হোলটো কৰিব লাগিব যাতে বিটটো ঠাহ মাৰি নধৰে, আৰু স্পীডত ঘূৰি থাকিলে সহজে ঠাহ মাৰি ধৰিব নোৱাৰে। এইবিলাক বহুত লম্বা ভিডিঅ' হৈ যাব যদি মই আৰু এক্সপ্লেইন কৰি থাকোঁ, যিটো মই ভিডিঅ'টো লম্বা কৰিব বিচৰা নাই, তো সেইকাৰণে মই অলপ শ্বৰ্টত ক'বলৈ বিচাৰি আছোঁ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ইয়াত আপোনাৰ এখন টেবুল দিয়া আছে, তো এইখন আপোনালোকে পঢ়িব পাৰে, মই যোনখিনি কৈছোঁ সেইখিনি ইয়াত দিয়া হৈ আছে, ঠিক আছে? তাৰপিছত এতিয়া হ'ল কি, ইয়াৰ অপাৰেশ্যনৰ কথা। অ'কে, এডাল মই টান টাইট কৰিলোঁ, ড্ৰিল মেচিন চলাওঁতে কিছুমান জানিবলগীয়া কথা। এতিয়া ধৰক আপুনি যেতিয়া ড্ৰিল মেচিনত ড্ৰিলিং কৰিব আপুনি এটা কথা জানিব, এই যোনটো চাক, ঠিক আছে, এই যোনটো চাক হয় তো এই চাকটোত আপুনি 13 mmৰ বিট লগাব পাৰিব, মানে হায়েষ্ট 13 mm, ঠিক আছে? তাৰ ওপৰত আপুনি বিট লগাব নোৱাৰে। যদি আপুনি ডাঙৰ লগাব বিচাৰে তেতিয়াহ'লে তাত আপুনি চকেট বা স্লিভ লগাব লাগিব, ঠিক আছে? বাৰু সেইটো পিছৰ কথা। এতিয়া মেইন কথাটো হ'ল কি, যেতিয়া আপুনি ড্ৰিলিং কৰিব আপুনি মেটেল লৈ লৈ তাত কলেণ্ট ব্যৱহাৰ কৰিব লাগিব। কলেণ্ট এইকাৰণে যাতে যেতিয়া ড্ৰিল মেচিনটোৱে আপোনাৰ ড্ৰিল বিটটো ঘূৰাব আৰু বিটটোৱে আপোনাৰ মেটেলটো কাটিব, তো ড্ৰিল বিটটোৰ তাপ বাঢ়ি যায়, কাৰণ যিহেতু ড্ৰিল বিটটো ঘহনি খায় তো তাত তাপ বাঢ়ি যায়। আপুনি যদি মাইল্ড ষ্টীল ব্যৱহাৰ কৰে, আপুনি যদি মাইল্ড ষ্টীলত ড্ৰিলিং কৰিব বিচাৰে তেতিয়াহ'লে আপুনি পানী ইউজ কৰিব পাৰে,
বা সলেবল অয়েল ইউজ কৰিব পাৰে, নাইবা আপুনি পুৰা মবিলো ইউজ কৰিব পাৰে। যদি আপুনি এলুমিনিয়ামত ড্ৰিলিং কৰে তেতিয়াহ'লে তাত আপুনি কেৰাচিন তেল ইউজ কৰিব লাগিব, আৰু যদি আপুনি কাষ্ট আইৰণত ড্ৰিলিং কৰিব লাগে বা ড্ৰিলিং কৰিব বিচাৰে তেতিয়াহ'লে তাত কোনো কলেণ্টৰ দৰকাৰ নাই। এতিয়া কলেণ্ট কি কাৰণে মই কৈছোঁ, যে কলেণ্টটোৱে আপোনাৰ ড্ৰিল বিটটো ঠাণ্ডা কৰি ৰাখিব, আৰু বিটটো যেতিয়া ঘৰ্ষণ কমিব তেতিয়া বিটটোৱে ভালকৈ কাটিব পাৰিব, আৰু ভিতৰত যোনবিলাক কি কয় লেতেৰা বস্তু থাকে, যোনবিলাক বিটটোৱে কাটোতে যোনবিলাক মেটেল ওলাই, তো সেই মেটেলবিলাক ভালকৈ ওলাই আহিব পাৰিব। ঠিক আছে, তো আৰু কিছুমান কথা আছে, আপুনি ড্ৰিলিং কৰোঁতে এটা বস্তু আপুনি চাব, আপুনি পাঞ্চিং কৰিব লাগিব। ঠিক আছে, তো এইটো হৈছে পাঞ্চ, তো এইটো হৈছে আপোনাৰ চেণ্টাৰ পাঞ্চ। যেতিয়া আপুনি যিকোনো এটা মেটেলত ড্ৰিলিং কৰিব, তো তাত আপুনি কি কৰিব, এটা পাঞ্চ কৰি ল'ব, যোনখিনি আপুনি মানে ড্ৰিল কৰিব বিচাৰে তাত এটা পাঞ্চ কৰিব। পাঞ্চ কৰাটো বহুত জৰুৰী, কাৰণ যেতিয়া আপুনি পাঞ্চ কৰিব তেতিয়া আপুনি প্ৰথম এটা উইকনেছ পাব, মানে এটা সাক্ষী পাব যে মই এইখিনিতে হোল্ড কৰিম, আৰু যেতিয়া তাত বিটটো বহাব তেতিয়া বিটটো শ্লিপ নকৰে। ঠিক আছে, আৰু যদি আপুনি 10 mm-ৰ ওপৰত ড্ৰিলিং কৰিব বিচাৰে, বিশেষকৈ কৰিব লাগে, যদি আপুনি প্ৰ হয় নকৰিলেও হ'ব, কিন্তু যদি আপুনি বিশেষকৈ বিগিনাৰ তেতিয়াহ'লে আপুনি যদি 10 mm-তকৈ বেছি ডাঙৰ ড্ৰিল কৰিব বিচাৰে বা 10 mm কৰিব বিচাৰে তেতিয়াহ'লে তাৰ আগত এটা পাইলট হোল মাৰি ল'ব, মানে তাৰ আগত এটা সৰু ড্ৰিল বিটেৰে এটা হোল কৰি ল'ব, তাৰ পিছতহে আপুনি 10 mm বা 13 mm বা 1 ইঞ্চৰ বিটেৰে ড্ৰিল কৰিব, তেতিয়া মানে মেচিনটোৱে ভালকৈ কাটিব পাৰিব। তো এইটো বহুত জৰুৰী কথা, আৰু যেতিয়া আপুনি ফিট দিব এটা নিৰ্দিষ্ট জোখত দিব, বহুত জোৰেও ফিট নিদিব বা বহুত লাহেকৈও ফিট নিদিব। ঠিক আছে, আৰু যেতিয়া আপুনি মেটেলত হোল কৰিব হাতেৰে কেতিয়াও নধৰিব, কাৰণ আপুনি যদি হাতে ধৰে আপোনাৰ চিপবিলাক আহি আপোনাৰ হাতত পৰিব, আৰু সেইবিলাক বহুত গৰম হয় আৰু বহুত ধাৰযুক্ত, আপোনাৰ হাত কাটিবও পাৰে, আপোনাৰ হাত পুৰিবও পাৰে। তো তাৰ কাৰণে আপুনি কি কৰিব, ভাইচ ল'ব। ঠিক আছে, আৰু ৱৰ্কিং বেছ বা বেছ প্লেটত যাতে ধম ধমকৈ বস্তু নেপেলায়, নহ'লে এইটো ভাঙি যাব, কাৰণ এইটো কাষ্ট আইৰণৰ দ্বাৰা নিৰ্মিত, আৰু কাষ্ট আইৰণৰ এটা গুণ আছে, এইটো বহুত ঠুনুকা। ঠিক আছে, আপুনি তাত যিমানেই ৱেট থয় একো নহয়, সেইকাৰণে কাষ্ট আইৰণ আমি ইউজ কৰোঁ, কাৰণ তাত ডেম্পিং প্ৰপাৰ্টি থাকে, কিন্তু বস্তুটো ব্ৰিটিলনেছ মানে ঠুনুকা, টকৰ মাৰিলে আহি ভাঙি যাব। ঠিক আছে, তো এইখিনি বহুত ইম্পৰ্টেণ্ট কথা, আৰু যেতিয়া ড্ৰিলিং কৰিব হাতত গ্লভছ আৰু এনেকুৱা ছেফটি গ্লাছ লগাব, যি বহুত মানুহে নলগায় কিন্তু বহুত জৰুৰী, কাৰণ যদি আপুনি ড্ৰিলিং কৰি থাকোঁতে তাত আপুনি কি কি দিয়ে, এতিয়া যেতিয়া আপুনি ড্ৰিলিং কৰিব ড্ৰিল বিটটো ঘূৰিব, মেটেলটোতো লেতেৰা হ'ব পাৰে প্ৰথম কথা, আপুনিতো মেটেলটো চাবোন দি ধুই নলয়, যেতিয়া আপুনি মেটেলটো কাটিব ড্ৰিল বিটটোৰ দ্বাৰা তাত আপুনি ধৰক পুৰা মবিল অলপ দিলে, প্লাছ ড্ৰিল যোনখিনি লেতেৰা চিপ সেইখিনি গৰমো হৈ গ'ল, তো সেইবিলাক আহি যদি আপোনাৰ চকুত পৰে আৰু সেইটো বহুত ধাৰযুক্ত, তো আপোনাৰ চকু গোটেই জীৱনৰ কাৰণে বেয়াও হ'ব পাৰে, তো সাৱধান। ঠিক আছে, এযোৰ চশমা পিন্ধি ল'লে আপুনি অন্ধ হোৱাৰ পৰা বাচিব পাৰে, বেছিভাগ মানুহে নকৰে যেনিবা, সেইটো তেওঁলোকৰ নিজৰ পাৰ্চনেল কথা, কিন্তু মই যোনখিনি ক'ব লগা কথা সেইখিনি মই কৈ দিছোঁ। ঠিক আছে, তো এইখিনি হৈছে বহুত ইম্পৰ্টেণ্ট কথা বা বহুত জৰুৰী কথা, ভিডিঅ'টো তাৰো বহুত ক'বলগীয়া আছিলে কিন্তু ভিডিঅ'টো প্ৰায় 20 মিনিটৰ ওচৰা ওচৰি হ'ব এতিয়া, তো সেইকাৰণে মই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। আপোনাৰ যদি কিবা কুৱেশ্যন থাকে তেতিয়াহ'লে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, তেতিয়া মই আকৌ এটা ভিডিঅ' লৈ আহিম বা লাইভ আহি আপোনাৰ নাইবা আপোনাক কমেণ্টতে মই ৰিপ্লাই দি দিম। আৰু আজিৰ ভিডিঅ'টো ইমানেই, যদি আপুনি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।